Our breaking news, IPS Bikhoya Siladitya Chetia. Our breaking news, IPS Bikhoya Siladitya Chetia. পুনৰবাৰ কথাটা ব্ৰেকিং নিউজ আহি পৰিছে এই মুহূৰ্তত জানিব পৰা অনুসৰি বাহক গৃহতে ঘটিছে ঘটনাটো বিভাগৰ হসিবে চৰমপন্থী হত্যা কৰিছে বাহক গৃহত ঘটিছে এই ঘটনাটো মৃতদে বৰ্তমান ৰখা হৈছে দুৰ্ভাগ্যজনক উল্লেখ কৰিছো গৃহ সচিব শিলাদিত্য চেতিয়া আত্মহত্যা কৰিছে মূৰত গুলি আত্মহত্যা কৰিছে শিলাদিত্য চেতিয়াই আকৌ এবাৰ এইখিনি উল্লেখ কৰিছো শিলাদিত্য চেতিয়া আত্মহত্যা কৰিছে গৃহ বিভাগৰ সচিবে এই চৰমপন্থা লৈছে তেওঁ আত্মহত্যা কৰিছে পিষ্টলেৰে গুলিয়াই শিলাদিত্য চেতিয়া আত্মহত্যা কৰিছে তেওঁৰ বাসগৃহত এই ঘটনাটো সংঘটিত হৈছে মৃতদেহ বৰ্তমান ৰখা হৈছে নেম কেয়াৰ হস্পিটেলত এতিয়ালৈকে কিন্তু ইয়াৰ সবিশেষ জানিব পৰা হোৱা নাই যে কি কাৰণত আত্মহত্যাৰ দৰে পথ বাছি ল'লে শিলাদিত্য চেতিয়াই কিন্তু বাসগৃহতে যিহেতু তেওঁ এই ঘটনা সংঘটিত কৰিছে নিজৰ বাসগৃহতে মূৰত গুলিয়াই আত্মহত্যা কৰিছে শিলাদিত্য চেতিয়াই ইয়াত হয়তো আশংকা থাকিব পাৰে যে হয়তো ঘৰুৱা কণ্ডল বা পাৰিবাৰিক কিবা তেনেকুৱা কাৰণ থাকিব পাৰে কিন্তু কাৰণ স্পষ্ট নহয় বৰ্তমান মৃতদেহ নেম কেয়াৰ হস্পিটেলত ৰখা হৈছে বিগ ব্ৰেকিং গৃহ বিভাগৰ সচিব শিলাদিত্য চেতিয়া আত্মহত্যা কৰিছে নিজৰ পিষ্টলেৰে শিলাদিত্য চেতিয়া আত্মহত্যা কৰিছে মূৰত গুলিয়াই আত্মহত্যা কৰিছে শিলাদিত্য চেতিয়াই কাৰণ এতিয়ালৈকে পোহৰলৈ অহা নাই আই পি এছ বিষয়াগৰাকীয়ে অৰ্থাৎ শিলাদিত্য চেতিয়াই আত্মহত্যাৰ পথ কিয় বাছি ল'লে সেয়া কাৰণ এতিয়ালৈকে অহা নাই কিন্তু এই মুহূৰ্তৰ ব্ৰেকিং নিউজ আই পি এছ বিষয়া শিলাদিত্য চেতিয়া আত্মহত্যা কৰিছে তিনিচুকীয়া বৰপেটাৰ আৰক্ষী অধীক্ষক আছিল চেতিয়া নেম কেয়াৰ হস্পিটেলত তেওঁৰ মৃতদেহ ৰখা হৈছে আকৌ এবাৰ এইখিনি উল্লেখ কৰিছো মূৰত গুলিয়াই আত্মহত্যা কৰিছে শিলাদিত্য চেতিয়াই তিনিচুকীয়া বৰপেটাৰ আৰক্ষী অধীক্ষক আছিল চেতিয়া নেম কেয়াৰ হস্পিটেলত ৰখা হৈছে চেতিয়াৰ মৃতদেহ তেওঁ নিজৰ বাসগৃহতে আত্মহত্যা কৰিছে মূৰত গুলিয়াই আত্মহত্যা কৰিছে শিলাদিত্য চেতিয়াই আকৌ এবাৰ এইখিনি উল্লেখ কৰিছো যে শিলাদিত্য চেতিয়াই আত্মহত্যা কৰিছে গৃহ হিচাপৰ সচিব শিলাদিত্য চেতিয়াই আত্মহত্যা কৰিছে পিষ্টলেৰে তেওঁ গুলিয়াই পিষ্টলেৰে নিজৰ পিষ্টলেৰে তেওঁ গুলিয়াই আত্মহত্যা কৰিছে শিলাদিত্য চেতিয়াৰ মৃতদেহ বৰ্তমান নেম কেয়াৰ হস্পিটেলত ৰখা হৈছে কিছু সময় পিছতে সংযুক্ত হ'ব আমাৰ সাংবাদিক বিৰিঞ্চিৰ সৈতে সবিশেষ জানিবৰ বাবে এই মুহূৰ্তত আকৌ এবাৰ কৈছো যে আই পি এছ বিষয়া শিলাদিত্য চেতিয়াই আত্মহত্যা কৰিছে মূৰত গুলিয়াই আত্মহত্যা কৰিছে নিজৰ বাসগৃহত আত্মহত্যা কৰিছে তাৰপিছতে তেওঁক নেম কেয়াৰ হস্পিটেললৈ ততাতৈয়াকৈ লৈ নাহয় নেম কেয়াৰ হস্পিটেলত মৃতদেহ ৰখা হৈছে কিন্তু কাৰণ ইতিমধ্যে এতিয়ালৈকে পোহৰলৈ নাই অহা মূৰত গুলিয়াই আত্মহত্যা কৰিছে শিলাদিত্য চেতিয়াই তিনিচুকীয়া বৰপেটাৰ আৰক্ষী অধীক্ষক আছিল চেতিয়া আমি বিৰিঞ্চিৰ পৰা আৰু অধিক জানিম এই সন্দৰ্ভত বিৰিঞ্চি নিশ্চয়কৈ আচলতে কি কাৰণত এই দুৰ্ভাগ্যজনক ঘটনাটো সংঘটিত হ'ল এই মুহূৰ্তলৈকে আচলতে পোহৰলৈ অহা নাই যিহেতু মূৰত গুলিয়াই যিহেতু আত্মহত্যা কৰিছে আৰু দেখা পোৱা গৈছে যে সেইখিনি সময়তে সেই শিলাদিত্য চেতিয়াক নেম কেয়াৰ হস্পিটেললৈ লৈ আহিছিল যদিও চিকিৎসকে ইয়াত মৃত ঘোষণা কৰিছে কিন্তু এই মুহূৰ্তলৈকে কিন্তু পোহৰলৈ অহা নাই কিয়নো তেখেতক অসম আৰক্ষীৰ পৰা আচলতে তেখেতক হোম গৃহ বিভাগলৈকে আচলতে লৈ অহা হৈছিল কিছু ক্ষেত্ৰত গৃহ বিভাগটোক যথেষ্ট এটা ৰূপত দিগন্ত বৰাক যেতিয়া হোম ডিপাৰ্টমেণ্টৰ পৰা ইয়াৰ পৰা উলিয়াই লৈ গৈছিল চি পি হিচাপে তাৰ পাছতে শিলাদিত্য চেতিয়াক দায়িত্ব দিয়া হৈছিল আৰু তেখেতৰ আচলতে সুচাৰুৰূপে গৃহ বিভাগটো তেওঁ চম্ভালি আছিল কিন্তু এই সময়ত আচলতে এইটো পাৰিবাৰিক কিবা সংঘাতৰ ফল নে কিবা কামৰ হেঁচা নে অন্য কি কথা এই মুহূৰ্তত ঘটনাটো প্ৰায় এঘণ্টাৰ পূৰ্বে আচলতে সংঘটিত হৈছিল আৰু দেখা পোৱা গৈছে তেখেতৰ বাসগৃহৰ পৰা যিহেতু নেম কেয়াৰ হস্পিটেল যিহেতু ওচৰ হয় গতিকে নেম কেয়াৰ হস্পিটেললৈকে লৈ অহা হৈছিল কিন্তু তাত আচলতে চিকিৎসকে মৃত ঘোষণা কৰিছে কিন্তু এই মুহূৰ্তলৈকে কিন্তু সেই কাৰণ নিশ্চয় পোহৰলৈ অহাৰে হয়তো পাৰিবাৰিক হ'ব পাৰে বা কামৰ হেঁচাটো এটা আচলতে হ'ব পাৰে বা সেয়া পাছত জানিব পৰা যাব কিন্তু মূল কাৰণটো এতিয়ালৈকে পোহৰলৈ অহা নাই আমি আৰু এটা কথা জানিম নেম কেয়াৰ হস্পিটেলত মৃতদেহ ৰখা হৈছে তাত তাত যিহেতু আৰক্ষীৰ লোকো থাকিব বা পৰিয়ালৰ লোকো থাকিব কিবা তেনেকুৱা ধৰণৰ কথা কোনেও নাজানে বা ক'ব বিচৰা নাই নিশ্চয় আমি আচলতে আৰু কিছু সময়ৰ পাছত আচলতে সেই সকলোখিনি কথা আমি দিব পৰা যাব আৰু তেওঁৰ যিগৰাকী যিহেতু পি এছ অ' থাকে গতিকে তেওঁৰ লগত আৰু কোন কোন আছিল সেই সময়ত ঘৰত পৰিয়ালৰ লোক সেই সময়ত আছিল নে নাই সেই সকলোখিনি কথা অলপ কিছু সময়ৰ পাছত সকলোখিনি কথা পোহৰলৈ আহিব যিহেতু এটা বিৰিঞ্চি খবৰ আছে দীৰ্ঘদিন ধৰি কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিল চেতিয়াৰ পত্নী কিছু মাহৰ পূৰ্বে মগজুৰ টিউমাৰৰ অস্ত্ৰোপচাৰ কৰিছিল আই পি এছ বিষয়াগৰাকীয়ে আকৌ এবাৰ এইখিনিতে উল্লেখ কৰিছো যে দীৰ্ঘদিন ধৰি কৰ্কট ৰোগত চেতিয়াৰ পত্নী আক্ৰান্ত হৈ আছে কিছু মাহৰ পূৰ্বে মগজুৰ টিউমাৰৰ অস্ত্ৰোপচাৰ কৰিছিল আই পি এছ বিষয়াগৰাকীয়ে আৰু এই মুহূৰ্তৰ খবৰ হৈছে অতি দুৰ্ভাগ্যজনক আচলতে বিৰিঞ্চি অতি দুৰ্ভাগ্যজনক খবৰ
যে আইপিএস বিষয়া গৰাকীয়ে নিজৰ ঘৰতে নিজৰ বাসগৃহতে তেওঁ আত্মহত্যা কৰিছে, নিজৰ পিস্তলৰে তেওঁ গুলি আত্মহত্যা কৰিছে। কাৰণ এতিয়ালৈকে জনা হোৱা নাই যদিও এই বিভিন্ন ধৰণৰ কথাবোৰ এতিয়া চৰ্চাৰ মাজলৈ আহিছে। তাৰ মাজত আমি আকৌ এবাৰ কৈছোঁ, বিৰিঞ্চি আপুনি লাইনতে আছে, যে তেওঁ তিনিচুকীয়া বৰপেটাৰ আৰক্ষী অধীক্ষক আছিল, নিয়ম কেয়াৰ হস্পিটেলত তেওঁৰ মৃতদেহ ৰখা হৈছে। আৰু এইখিনিতে অহা আন এটা তথ্য, দীৰ্ঘদিন ধৰি কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিলে তেওঁৰ পত্নী। পত্নী কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিলে আৰু কিছু মাহৰ পূৰ্বে মগজুৰ টিউমাৰৰো অস্ত্ৰোপচাৰ কৰিছিল আই পি এছ বিষয়াগৰাকীয়ে। হয়তো এনেকুৱা ধৰণৰ বিভিন্ন কাৰণ আছিলে যিবোৰে তেওঁ হতাশাত ভুগিছিল আৰু সেই হতাশাত ভুগিয়ে তেওঁ এই চৰম পন্থা বাছি ল'ব পাৰে। তেওঁ কেইবাখনো জিলাৰ আৰক্ষী অধীক্ষক কমাণ্ডেণ্ট হিচাপেও দায়িত্ব নিৰ্বাহ কৰিছিল। আৰু বিৰিঞ্চি হয়তো